এইটো আমি মোৰ পেট্ৰলিং ষ্টাফ ডিউটিয়ে আজি ডিউটিত ওলাই গৈ তাৰপিছত গাড়ীটো দেখি পেলাই ধৰি তাৰপিছত ধৰাৰ পাছত মোক তেখেতে কল কৰিলে কি কৰিম ছাৰ বুলি মই ক'লোঁ ডাইৰেক্ট লৈ আনি দিয়া ইয়াত যদি একো নাই যেতিয়া তেনেহ'লে আনি পেলাই ইয়াত লাগিলে ডিপাৰ্টমেণ্টেল যিটো মানে চলিব লাগে প্ৰচেছটো সেইটো হিচাপত পিছত চাম বুলি কৈ পেলাই আনিব ক'লোঁ আৰু সেইটো ঠিকটো মানে ইমানটো গম নাপাওঁ ক'ৰ পৰা ক'ত যাব খালি মোৰ পেট্ৰলিং ষ্টাফ গৈ মানে ডিউটি কৰি থাকোঁতে দৈয়ঙৰ পৰা ধৰি আনিলে মণ্ডপ গৈ থকা অৱস্থাটো মোৰ পেট্ৰলিং ডিউটি ষ্টাফকেইটাই ভালকৈ জানিব মই খালি সিহঁতে মোক কল কৰি পেলাই ক'লে যে গাড়ী এখন এনেকুৱা এনেকুৱা কাগজ নাই বুলি কৈ মই ক'লোঁ আৰু তেখেতক যে কৈ যদি নাই তেনেহ'লে গাড়ীটো ইয়াত ৰেঞ্জ অফিচ হেডকোৱাৰ্টাৰলৈকে লৈ আনি দিবা তাৰপিছত ডিপাৰ্টমেণ্টেল ইনকোৱাৰি যিটো চলিব লাগে সেইটো হিচাপত চলিম তাৰপিছত দেখা যাব এইটো বুলি কৈ আনিলোঁ ইয়াত গমাৰী আৰু সি আৰু মাৰ্কেট ভেলিটো মই তেনেকুৱা ডাইৰেক্টলিকে ক'ব নোৱাৰোঁ কিন্তু ইমানখিনিলৈকে মানে আনুমানিক আৰু 70-75 তেনেকুৱা পৰ্যন্ত থাকিব লাগে নাই নাই কাৰণ এইটো মই ক'লোঁ সিহঁতক মানে মোৰ পেট্ৰলিং ষ্টাফক মানে তেনেকুৱা আৰু ধৰি পেলাই আনিব কৈ দিলোঁ ইয়াতে আনি দিলে আৰু বৰ্তমান ইয়াতে কাষ্টডিত আছোঁ তাৰপিছত ডিপাৰ্টমেণ্টেল প্ৰচেছ যিটো কৰিব লাগে সেইটো হিচাপত ইনকোৱাৰী চলি তাৰপিছত দেখা যাব এইটো ক্যা হ্যাঁ ওই মতলব নেই বল রহা হ্যাঁ।